নমস্কাৰ, জে চি চিৰ সংবাদ পৰিক্ৰমালৈ আপোনাক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই চম্পক ডেকা। কপিলি দলং নিৰ্মাণৰ দাবীত জাগি ফকত গাঁৱত অভিনৱ প্ৰতিবাদ। আঠ বছৰে নিৰ্মাণ নহ'ল 29 কোটি টকীয়া দলংখন। বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল জাগিৰোড মৰিগাঁও গড়কাপ্তানিক পথটো। এইদৰে মঙলবাৰে ক্ষুব্ধ জনতাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰদৰ্শন কৰিলে বিক্ষোভ। চৰকাৰ, প্ৰশাসন তথা গড়কাপ্তানি বিভাগ আৰু চিমপ্লেক্সৰ বিৰুদ্ধে মাৰ বান্ধি আহিল সহস্ৰাধিক প্ৰতিবাদকাৰী। কপিলি দলং নিৰ্মাণৰ দাবীত জাগি ভকত গাঁৱত অভিনৱ প্ৰতিবাদ। চৰকাৰ, গড়কাপ্তানি বিভাগ, চিমপ্লেক্সৰ সুমতি বিচাৰি পূজা অৰ্চনা। মৰিগাঁও জিলাৰ অতি গুৰুত্বপূৰ্ণ জাগি ভকত গাঁৱত কপিলী নৈৰ ওপৰত দলং নিৰ্মাণৰ কাম অতি শীঘ্ৰে সম্পূৰ্ণ কৰাৰ দাবীত মঙলবাৰে জাগি ভকত গাঁৱতে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰা হয়। কপিলি দলং নিৰ্মাণ দাবী সমিতিৰ উদ্যোগত সাব্যস্ত কৰা এই প্ৰতিবাদ কাৰ্যসূচীত মৰিগাঁও জিলা ছাত্ৰ সন্থা, মৰিগাঁও জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতি, আক্ৰাছু আমচুকে আদি কৰি স্থানীয় বিভিন্ন দল সংগঠন, ছাত্ৰ ছাত্ৰী তথা স্থানীয় ভক্তপ্ৰাণ কেইবা শতাধিক লোকে অংশগ্ৰহণ কৰে। কপিলি নদী দলঙৰ শেষ যুঁজ। আমি সকলো দল সংগঠন আৰু ছাত্ৰ সংগঠন, মৰিগাঁও জিলাৰ আটাইকেইটা জাতীয় সংগঠনৰ নেতৃত্বত তথা কপিলি দলং নিৰ্মাণ দাবী সমিতিৰ উদ্যোগত আজি ৰাইজে অভূতপূৰ্ব সঁহাৰি জনাইছে। 2011 চনতে তদানীন্তন কংগ্ৰেছ চৰকাৰৰ দিনতে প্ৰাক্তন গড়কাপ্তানি বিভাগৰ মন্ত্ৰী অজন্তা নেওগে বহু ঢাক ঢোল বজাই অতি আড়ম্বৰপূৰ্ণভাৱে আধাৰশিলা স্থাপন কৰিছিল উক্ত পথ আৰু দলঙৰ। তাৎপৰ্যপূৰ্ণভাৱে তদানীন্তন কংগ্ৰেছ চৰকাৰৰ দিনত উক্ত পথ আৰু দলঙৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰা চিমপ্লেক্সে বৰ্তমানৰ বিজেপি চৰকাৰৰ দিনতো কৰি আহিছে চূড়ান্ত গাফিলতি। কোনোৱেই যেন নাকি লগাব পৰা নাই চিমপ্লেক্সক। 2011 চনতে আধাৰশিলা স্থাপন কৰা উক্ত জাগিৰোড মৰিগাঁও পথটো আৰু কপিলিৰ ওপৰত হ'ব লগা দলংখন নিৰ্মাণত চূড়ান্ত গাফিলতি কৰা চিমপ্লেক্স কোম্পানী, গড়কাপ্তানি বিভাগ, মৰিগাঁও জিলা প্ৰশাসন তথা অসম চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰা এই প্ৰতিবাদত উত্তাল হৈ পৰে কপিলিৰ দুই পাৰ। অভিনৱ এই প্ৰতিবাদৰ অংশ হিচাপে প্ৰতিবাদকাৰীসকলে খোল, তাল, দবা, কাঁহ, শংখ, ঘণ্টা, ধূপ, দীপ, নৈবদ্য লৈ উক্ত চিমপ্লেক্স কোম্পানী, গড়কাপ্তানি বিভাগ, চৰকাৰ প্ৰশাসনৰ সুমতি বিচাৰি পূজা অৰ্চনা কৰাৰ লগতে নাম প্ৰসংগ আদি অনুষ্ঠিত কৰে। সমান্তৰালভাৱে প্ৰতিবাদকাৰীসকলে কপিলিৰ পুৰণি জৰাজীৰ্ণ দলংখনৰ ওপৰেৰে হাতে হাতে বেনাৰ, প্লে কাৰ্ড লৈ নাম প্ৰসংগ কৰি প্ৰতিবাদী সমদলক বাহিৰ কৰে। ক্ষুব্ধ প্ৰতিবাদকাৰীসকলে চিমপ্লেক্স গো বেক, চিমপ্লেক্সৰ দুৰ্নীতি বন্ধ কৰক, গড়কাপ্তানি বিভাগ মুৰ্দাবাদ, অসম চৰকাৰ হাই হাই, মৰিগাঁও জিলা প্ৰশাসন হাই হাই আদি ধ্বনি দি আৰক্ষী প্ৰশাসনৰ সন্মুখতেই তীব্ৰ প্ৰতিবাদ কৰে। 2011 চনৰ পৰা কপিলি নৈৰ ওপৰত এখন দলঙৰ নিৰ্মাণ কাম চলি আছে। অতি দুৰ্ভাগ্য বিষয়, 2011 চনৰ পৰা বৰ্তমান 19 চনলৈ যিটো কোম্পানীক এই ঠিকাটো দিয়া হৈছিল চিমপ্লেক্স নামৰ কোম্পানীটোৱে, কিন্তু কোনো ধৰণৰ কামৰ অগ্ৰগতি দেখুৱাব পৰা নাই। একবাৰৰ কাৰণে আমি ৰাজ্য চৰকাৰক আমি সকীয়াই দিছোঁ, অতি শীঘ্ৰেই তেওঁলোকে এটা নিৰ্দিষ্ট টাইম বাইণ্ডিঙৰ ভিতৰত এই দলং নিৰ্মাণৰ কাম সমাপ্ত কৰিব লাগে। 29 কোটি টকা ব্যয়ৰ নিৰ্মাণ হ'বলগীয়া জাগি ভকত গাঁৱৰ উক্ত 170 মিটাৰ দৈৰ্ঘ্যৰ দলংখনৰ নামত ইতিমধ্যেই 19 কোটি টকা চিমপ্লেক্সে হৰাত কৰিলে বুলি অভিযোগ কৰিছে কপিলি দলং নিৰ্মাণ দাবী সমিতিয়ে। দলংখনৰ 6টা খুঁটাও আধাৰশিলা স্থাপন কৰি আজি 8-9 বছৰে সম্পূৰ্ণ কৰিব নোৱাৰা চিমপ্লেক্সে পথ আৰু দলং নিৰ্মাণত চূড়ান্ত গাফিলতি আৰু দুৰ্নীতি সংঘটিত কৰি আহিছে বুলি অভিযোগ কৰিছে।
এই যুঁজ কপিলী নদীর শেষ যুঁজ আর এই যুঁজ তেতিয়ালৈকে চলি থাকিব। আজি কেবল আরম্ভণিহে, যেতিয়ালৈকে এই সিমপ্লেক্স নামৰ অকমান্য তথা বহুজাতিক কোম্পানিটোয়ে কপিলী পরিয়ার রাইজক উপহাস করবলৈ নেৰিব, যেতিয়ালৈকে গড়কাপ্তানি বিভাগ আর যি আমার অকমান্য সিমপ্লেক্সর মাজত যে বোকাচটিয়ার খেল চলি আছে আর উচ্চপদস্থ বিষয়া সকল জড়িত আছে এই কেলেঙ্কারির, গতি 29 কোটি টকিয়া এই কপিলী আই দলংখনের উপর যে অত্যাচার করেছে, লুণ্ঠন করেছে, ইয়ার প্রতিবাদ হবই হবই হবই। আর পরিবর্তনকামী সরকারলৈ আহ্বান জানাইছো যে তোমালোকে পরিবর্তনের নামত এয়া কি করে আসা, এয়াই নাকি উন্নয়নের পরিবর্তনের আসল ফুফুলা স্বরূপ? গতি আমি মুখ্যমন্ত্রী মহোদয়ের প্রত্যক্ষ হস্তক্ষেপ বিচারিছো এই বিভাগটো কারণে, এই গড়কাপ্তানি বিভাগটোর কারণে আজি রাইজ তাহিমুধন সোধাইছে, যিটো সময়ত চীনত দলং বনোৱা হৈছে, সাগৰত বনোৱা হৈছে, এইখন অসমতে আটাইতকৈ দীঘল দলং বনোৱা হৈছে, 170 মিটাৰ দলংখন বনাবলৈ সিমপ্লেক্সক 8 বছৰৰ অধিক সময় লাগিছে। আর আমি ভাবিবলৈ বাধ্য হৈছো আগন্তুক 10টা বছৰৰ ভিতৰতো এই যে সিমপ্লেক্স নামৰ বহুজাতিক কোম্পানিটোৱে এই দলংখন কেতিয়াও সাজিব নোৱাৰে। কোম্পানিটোৱে দলংখনৰ প্ৰায় 20% কাম নকৰাকৈয়ে মুকলাই নিলে 29 কোটি টকাৰ ভিতৰত 19 কোটি টকা, যাৰ বাবে আজি ভুক্তভোগী জনগণ জাগ্ৰত হৈছে। 1957 চনতে জাগি ফুকট গাঁৱৰ কপিলীৰ ওপৰত নিৰ্মাণ কৰা অতি ঠেক দলংখন আজি জৰাচীৰ্ণ হৈ পৰিছে। এই জৰাচীৰ্ণ দলংখনৰ ওপৰৰে সম্প্ৰতি নিতৌ সৰু বৰ শ শ যান বাহন চলাচল কৰি থকাত কেতিয়াবা ভয়াবহ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে স্থানীয় ৰাইজে। কপিলীৰ ওপৰত উক্ত নৱনিৰ্মিত দলঙৰ কাম শেষ নোহোৱা পৰ্যন্ত এই কপিলী দলঙৰ শেষ যুঁজ অব্যাহত থাকিব বুলি হুংকাৰ দিয়ে ৰাইজে। নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত প্রসঙ্গে পুনৰ সংঘাতৰ সৃষ্টি কৰিছে ৰাজনৈতিক দলসমূহৰ মাজত। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উক্ত বিধেয়ক গৃহীত হ'ব বুলি নেডাৰ বৈঠকত উল্লেখ কৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। অমিত শ্বাহৰ কথাৰ ঠিক নাই। এফালে তেওঁ বিদেশী বহিষ্কাৰৰ কথা কয় আৰু আনফালে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰি অবৈধ বিদেশীক ৰক্ষণাবেক্ষণ দিয়াৰ কথা কয়। নেডাৰ বৈঠকত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰা হ'ব বুলি দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এইদৰে গৃহমন্ত্ৰী অমিত শ্বাহক কটাক্ষ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই। অবৈধ বিদেশী সন্দৰ্ভত অমিত শ্বাহে নাটক কৰা বুলিও জাগিৰোডত কটাক্ষ কৰে ৰিপুণ বৰাই। অমিত শ্বাহৰ নিজৰ কথাৰেই তেওঁৰ ঠিক নাই, কাৰণ এহাতেদি তেওঁ কৈছে অসমত এটাও বিদেশী থাকিব নোৱাৰিব, এহাতেদি কৈছে যে এটাও যদি বিদেশী থাকিব, আনহাতে তেওঁলোকে কৈছে এই NRCত লাখ লাখ বিদেশী আছে আৰু এটা হ'লেও বিদেশী থাকিব নোৱাৰিব, আমি চবকে হেৰি কৰিম, দেশান্তৰ কৰিম। যদি সেইটো কৈছে আকৌ ইফালে কেবাণীটো আকৌ বিদেশীকে ৰাখিবলৈ বিচাৰিছে, গতিকে এইটো কথাটো ক্লিয়াৰ নহয়। তেওঁ এইবিলাক কৈছে আপোনাৰ মানে আপোনাৰ কিছুমান নাটক কৰাৰ কথা কৈছে, কিছুমান তেওঁ নিজে পৰিষ্কাৰ কৰক। মঙলবাৰে জাগিৰোড ব্লক কংগ্ৰেছৰ কাৰ্যালয়ৰ ৰাজীৱ ভৱনত পৰৱৰ্তী সময়ত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত অনুষ্ঠিত হ'বলগীয়া জনগোষ্ঠীয় অভিৱৰ্তনৰ এখন চিন্তন বৈঠকত ভাগ ল'বলৈ আহি কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই সদ্যপ্ৰকাশিত NRCত একাংশ খিলঞ্জীয়া লোকৰ নাম বাদ পৰা আৰু একাংশ অবৈধ বিদেশীৰ নাম অন্তৰ্ভুক্ত হোৱা বুলি উঠা অভিযোগ সন্দৰ্ভত কেন্দ্ৰীয় তথা ৰাজ্যৰ BJP চৰকাৰকে জগৰীয়া কৰে। বিদেশীৰ নাম যদি অন্তৰ্ভুক্ত হৈছে, প্ৰথম কথাটো তাৰ কাৰণে জগৰীয়া BJP গভৰ্ণমেণ্ট চেণ্ট্ৰেলত আৰু অসমত BJP আৰু AJP দুই গভৰ্ণমেণ্ট জগৰীয়া। কিয়? যে যদি বিদেশী তেওঁলোকক অবজেকশ্যন দিবলৈ দিয়া হৈছিল 1 বছৰ দিন, তোমালোকে অবজেকশ্যন কিয় নিদিছিলা? কোনোবা যদি বিদেশী আছে, আজি লিষ্টখন ওলোৱাৰ পিছত বিদেশী সোমাল বুলি তোমালোকে হৈ হাল্লা কৰিছা, তোমালোকে অবজেকশ্যন কিয় নিদিলা? নাম্বাৰ 1, মাত্ৰ 1,70,000 মানুহে অবজেকশ্যন দিছে, য'ত 41 লাখ মানুহে নাম কটা গৈছিলে, গতিকে এইটোৰ কাৰণে তেওঁলোক বিফল। নেলিত অবৈধভাৱে আগৰ সৰবৰাহ কৰা 4 চোৰাং ব্যৱসায়ীক আটক কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে আগৰ সৰবৰাহকাৰীকেইটাৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ অবৈধ আগৰ। জব্দকৃত আগৰখিনি সৰবৰাহ হৈছিল কৰিমগঞ্জৰ পৰা। নেলিত আগৰসহ 4 সৰবৰাহকাৰীক আটক। করিমগঞ্জৰ পৰা হুজাই লৈ অবৈধভাৱে সরবরাহ কৰা প্ৰায় 4 লাখ টকা মূল্যৰ আগৰ সোমবাৰে নিশা জব্দ কৰিবলৈ সক্ষম হৈছে নেলি আৰক্ষীয়ে।
এই বৃহৎ পরিমাণৰ আগৰখিনি চাৰিজনে মিলি লৈ আহিছিল এ এছ জিৰ' ওৱান ডব্লিউ 7598 নম্বৰৰ এখন মাৰুতি 800 কাৰত। আৰক্ষীৰ নিয়মীয়া তালাচীত নেলি আৰক্ষীয়ে এই আগৰখিনি জব্দ কৰাৰ লগতে চাৰি সৰবৰাহকাৰীকো আটক কৰিছে। ধৃত আগৰ সৰবৰাহকাৰী চাৰিজন হৈছে হুজাইৰ ইমৰাণ হুছেইন, ইকবাল হুছেইন আৰু কৰিমগঞ্জৰ অনিল হুছেইন আৰু উছমান আলী। ইতিমধ্যে আৰক্ষীয়ে উক্ত অবৈধ আগৰ সৰবৰাহকাৰীকেইটাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। মৰিগাঁও চহৰত আবুতৰীয়া বান। মৰিগাঁও চহৰৰ বাবে প্ৰয়োজনীয় নলাৰ অভাৱৰ বাবেই চহৰখনত এজাক ধাৰাসাৰ বৰষুণতে এনে কৃত্ৰিম বানৰ সৃষ্টি হয় বুলি অভিযোগ উঠিছে। চিমপ্লেক্স আৰু মৰিগাঁও পৌৰসভাৰ খোৱা কামোৰা নীতিৰ বাবেই মৰিগাঁওবাসী এনে দুৰ্যোগৰ সন্মুখীন হ'বলগীয়া হৈছে বুলিও অভিযোগ উত্থাপিত হৈছে। মৰিগাঁও পৌৰসভাৰ প্ৰতিকৃতি দাহ কৰি তীব্ৰ প্ৰতিবাদ আচুৰ। মৰিগাঁও নগৰৰ মাজমজিয়াত মৰিগাঁও পৌৰসভাৰ প্ৰতিকৃতি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে মৰিগাঁও জিলা ছাত্ৰ সন্থাই। এজাক বৰষুণতে চহৰখনত কৃত্ৰিম বানপানী সৃষ্টি হোৱাত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হোৱাক লৈ মৰিগাঁও জিলা ছাত্ৰ সন্থাই এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। হিমন্ত বিশ্ব শৰ্মা হাই হাই পৌৰপতি মুৰ্দাবাদ আদি ধ্বনিৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে তেওঁলোকে। এজাক বানতেই ডুব যোৱা মৰিগাঁও চহৰৰ প্ৰতি যেন খানখাৰ নাই মৰিগাঁৱৰ পৌৰসভাৰ। জনসাধাৰণৰ এই দুৰ্দশাৰ প্ৰতি যেন অকণো গুৰুত্ব নাই জনপ্ৰতিনিধি অথবা বিভাগৰ। এই পথসমূহৰ নিৰ্মাণৰ দায়িত্ব 8 বছৰ আগতে লাভ কৰিছিল চিমপ্লেক্স নামৰ প্ৰতিষ্ঠানটোৱে। আনহাতে চিমপ্লেক্সৰ গাত ভেজা দি হাত সাৰিব বিচাৰিছে এতিয়া পৌৰসভাই। মুঠতে দুই মহৰ যুঁজত বীৰ্ণাৰ মৰণ হোৱাৰ দৰে দশা হৈছে এতিয়া মৰিগাঁওবাসীৰ। একেদৰে জাগিৰোডৰ 47 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন এলেকাতো সোমবাৰে দেখা গ'ল কৃত্ৰিম বানৰ প্ৰভাৱ। এজাক মুখলধাৰ বৰষুণে ৰাষ্ট্ৰীয় ঘাইপথটোৰ দেওশাল আৰু শিলভঙা এলেকাত এইদৰে সৃষ্টি কৰিলে কৃত্ৰিম বানৰ। ৰাজপথ নহয় যেন এয়া চুইমিং পুলহে। ৰাজপথত জমা হোৱা বৰষুণৰ পানীত শিশুসকলে খেলিছে এইদৰে। ফ'ৰলেন নিৰ্মাণৰ বিসংগতিৰ বাবেই ৰাজপথত এনে পৰিৱেশ সৃষ্টি হোৱা বুলি অভিযোগ উঠিছে। মুক্তি পালে জুবিন গাৰ্গৰ বহু প্ৰত্যাশিত কথা ছবি কাঞ্চনজংঘাই। ছবিখনৰ বহুল প্ৰচাৰৰ পাছত এতিয়া ৰাজ্যৰ প্ৰতিটো চিত্ৰগৃহতে হাউচফুল জুবিনৰ কাঞ্চনজংঘা। জাকে জাকে মানুহ আহিছে কাঞ্চনজংঘা চাবলৈ, যেন সুদিন ঘূৰি আহিছে অসমীয়া বোলছবি জগতলৈ। ঠিক অসমীয়া মানুহ নহয়, অসম শ্মশান নুহে কোনে কয়। কমলাকান্ত ভট্টাচাৰ্য, ঠিক তইতো পঢ়ি শুনি বহুত ডাঙৰ মানুহ হ'ল। ৰাজ্যত এতিয়াও অব্যাহত আছে। নৱনিৰ্মিত অসমীয়া কথাছবি কাঞ্চনজংঘা চাবলৈ এতিয়া ৰাইজ ওলাই আহিছে হিলদল ভাঙি। ছবিঘৰসমূহৰ প্ৰতিটো দৰ্শনিত হৈছে হাউচফুল। আজি হ'ল আপোনাৰ 5 দিন হ'ল। 5 দিনৰ সঁহাৰি ভালেই পাইছোঁ আমি। পিকচাৰো চাই মানুহে ৰাইজে ভালেই পাইছে। আমাৰ নেলি মুকৰিয়াপ আমি 4 জন আহিছোঁ, 4-6 জনমান আহিছোঁ। বহুত আশালৈ আহিছোঁ, চাম বুলি আহিছোঁ মানে। আমি মায়ঙৰ পৰা আহিছোঁ। এয়া জাগিৰোডৰ দৃশ্য। জাগিৰোডৰ গণেশ চিনেমা হলত মঙলবাৰে দেখা গৈছে এই পৰিৱেশ। অঞ্চলটোৰ দূৰ দূৰণিৰ পৰা এনেদৰে ছবিগৃহত ভিৰ কৰিছেহি জনতাই। কোনো কোনোৱে আকৌ টিকটেই লাভ নকৰিলে। অসমীয়া বোলছবি জগতৰ মন্দাৱস্থাৰ সময়ত কাঞ্চনজংঘাৰ এই জনপ্ৰিয়তাই ছবি জগতলৈ সুদিন কঢ়িয়াই আনিব বুলি আশাবাদী চলচ্চিত্ৰপ্ৰেমী।
আমি নতুন প্রজন্ম হয় ইচ্ছা করে দেখ চলাব পারো চলাব পারো এই কোনবে হ্যাপি জার্নি কাঞ্চনজঙ্ঘা এ কাঞ্চনজঙ্ঘা সাবলৈ আইজু হয় কাঞ্চনজঙ্ঘা বহুত গানবো আইজু হয় জুবিন দা বৰ আগ্ৰহ সিনেমা আমি তেওঁ সহযোগ হিচাপে কাঞ্চনজঙ্ঘা চাই আমি অসমীয়া চলচ্চিত্ৰ জগতৰ সহায় সহযোগ গুৱাহাটী প্ৰেছ ক্লাবত সৃষ্টি প্ৰকাশৰ উদ্যোগত অনুষ্ঠিত হয় এখন গ্ৰন্থ উন্মোচনী সভা। এই সভাতে বহু বিশিষ্ট ব্যক্তিৰ উপস্থিতিত উন্মোচন হয় জ্যোতিপ্ৰসাদ শইকীয়াৰ স্বগত আৰু অজিত কুমাৰ ৰায়ৰ মোৰ সেউজীয়া দেশৰ সেউজীয়া হৃদয়ৰ মানুহ শীৰ্ষক দুখনিকৈ গ্ৰন্থ। সৃষ্টি প্ৰকাশৰ উদ্যোগত গুৱাহাটী প্ৰেছ ক্লাবত দেওবাৰে অনুষ্ঠিত হয় এখন গ্ৰন্থ উন্মোচনী সভা। বন্তি প্ৰজ্বলনেৰে গ্ৰন্থ উন্মোচনী সভাখন আৰম্ভ কৰে প্ৰাক্তন প্ৰশাসনিক বিষয়া শান্তনু ঠাকুৰে। অনুষ্ঠানত বিশিষ্ট সাংবাদিক তথা প্ৰাক্তন ভাৰতীয় প্ৰশাসনিক বিষয়া জ্যোতিপ্ৰসাদ শইকীয়াৰ স্বগত নামৰ গ্ৰন্থখন উন্মোচন কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ মৃদুল হাজৰিকাই আৰু সৃষ্টি প্ৰকাশৰ স্বত্বাধিকাৰী অজিত কুমাৰ ৰায়ৰ মোৰ সেউজীয়াৰ দেশৰ সেউজীয়া হৃদয়ৰ মানুহ গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট অভিনেত্ৰী মলয়া গোস্বামীয়ে। গ্ৰন্থ উন্মোচনী সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত আছিল বিশিষ্ট কবি সাহিত্যিক তথা প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান হৰে কৃষ্ণ ডেকা বিশিষ্ট কবি নীলিম কুমাৰকে আদি কৰি বহু বিশিষ্ট ব্যক্তি। সৃষ্টি প্ৰকাশৰ দুখন গ্ৰন্থ উন্মোচন হয় প্ৰাক্তন IAS বিষয়া বিশিষ্ট সাংবাদিক জ্যোতিপ্ৰসাদ শইকীয়া ছাৰৰ স্বগত নামৰ কিতাপখন উন্মোচন কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ মৃদুল হাজৰিকা ছাৰ মহাশয়ে আৰু সৃষ্টি প্ৰকাশৰ উদ্যোগত মোৰ আত্মজৈৱনী গ্ৰন্থ মোৰ সেউজীয়া দেশৰ সেউজীয়া হৃদয়ৰ মানুহ পৰিৱৰ্ধিত সংস্কৰণটো উন্মোচন কৰে শ্ৰদ্ধাৰ মলয়া গোস্বামী বাইদেৱে। সৃষ্টি প্ৰকাশৰ জৰিয়তে গ্ৰন্থ আন্দোলনৰ এক ক্ষুদ্ৰ প্ৰয়াস কৰা গৈছে নৱপ্ৰজন্মই গ্ৰন্থৰ সুবাস বিচাৰি গ্ৰন্থৰ মাজত বিচৰণ কৰিলেহে জাতীয় প্ৰেম এটা জাগ্ৰত হ'ব বুলি ভাবোঁ। আৰু যিহেতু ভাষা সাহিত্য আৰু সংস্কৃতিয়েহে দেশ প্ৰেম আৰু জাতীয়তা ধাৰাটো বৰ্তাই ৰাখে গতিকে নৱপ্ৰজন্মই গ্ৰন্থৰ জগতত বিচৰণ কৰাটো খুবেই প্ৰয়োজন। জাগৃতত বনৰীয়া হাতীৰ উপদ্ৰৱ। বনৰীয়া হাতীয়ে বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত সৃষ্টি কৰিলে তাণ্ডৱ। এতিয়া আতংকত ত্ৰাহি মধুসূদন সোঁৱৰিছে নগাঁও কাগজ কলৰ আৱাসিক এলেকাৰ বাসিন্দাই। জাগৃতত বন্য হস্তীৰ তাণ্ডৱ। এটা হাতীৰ দলে তাণ্ডৱ চলালে নগাঁও কাগজ কলৰ আৱাসিক এলেকাত। ভাঙি লণ্ড বন্ধ কৰিলে বাসগৃহৰ লগতে বহু সা সামগ্ৰী। প্ৰতিদিনাই হাতীৰ তাণ্ডৱত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে আৱাসিক এলেকাৰ লোকসকলে। সোণাইকুছি বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল এই হাতীৰ জাকটো। হাতীৰ জাকটোত আছিল কমেও 15-20 হাতী। এনেদৰে প্ৰায়ে জাগৃতৰ বিভিন্ন এলেকাত বন্য হস্তীয়ে জনাঞ্চলত প্ৰৱেশ কৰাৰ ঘটনা যেন এতিয়া সুলভ হৈ পৰিছে। আজি নগাঁও কাগজ কলত যিখন আমাৰ কলনী পাহাৰৰ ছাইডৰ যিটো আৱাসিক, এই আৱাসিকটোত আমি আজি থাকিব নোৱাৰা অৱস্থা হৈছে। কাৰণ ডেইলি 20-25 হাতী আহি আমাৰ মানুহৰ গেৰেজ, তামোল, ঘৰ দুৱাৰ মানে যি পায় তাকে মানে লণ্ড বন্ধ কৰি ভাঙিবৰ কাৰণে আজিকালি আৰম্ভ কৰিছে। আৰু ইতিমধ্যে আপোনালোকে গমেই পায় আমাৰ নগাঁও কাগজ কলৰ যিটো অৱস্থা, আজি চৰকাৰেও আমাৰ যিটো লাইন সেইটো 6 আগতে কাটি দিয়ে আৰু ৰাতি 11-12 আহে। গতিকে এই সন্ধিয়া হোৱাৰ লগে লগে যি হাতী নামি আহে আমি মানে কোনো মানুহ মানে এতিয়া নিৰস্থতা নোহোৱা হৈছে। গতিকে আমি চৰকাৰৰ ওচৰতো অনুৰোধ জনাইছোঁ খুব সোনকালে যাতে ফৰেষ্ট ডিপাৰ্টমেণ্টকো অনুৰোধ জনাইছোঁ আৰু আমাৰ লগতে মেনেজমেণ্টকো অনুৰোধ কৰিছোঁ যাতে কিবা এটা সুৰক্ষা ব্যৱস্থা কৰে। মৰিগাঁৱৰ বঘৰাত উলুবাৰী যুৱক সংঘৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত কৰা হয় ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 93 উপজাতিনৰ লগত সংগতি ৰাখি আয়োজন কৰা এই অনুষ্ঠানত বিশিষ্ট গায়িকা মনীষা হাজৰিকা, কমল কটকীয়া আদি উপস্থিত থাকে।
সুধাকণ্ঠৰ গীত মাতক কালজয়ী তথা নৱপ্ৰজন্মৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ লক্ষ্যেৰে মৰিগাঁৱৰ উলুবাৰীত দুদিনীয়াকৈ অনুষ্ঠিত হয় ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা। উলুবাৰী যুৱক সংঘৰ উদ্যোগত অনুষ্ঠিত এই ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতাত সামৰণি অনুষ্ঠানত বৃক্ষৰোপণ, বন্তি প্ৰজ্বলন, শ্ৰদ্ধাঞ্জলিৰ লগতে বাহিৰ কৰা হয় সাংস্কৃতিক শোভাযাত্ৰা। বঘৰা উলুবাৰী স্থানীয় ৰংগমঞ্চত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত প্ৰথম দিনা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 60 গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰাৰ বিপৰীতে সামৰণি অনুষ্ঠানত 70 গৰাকী প্ৰতিযোগীয়ে অংশ লয়। ভূপেন হাজৰিকাৰ গীতত অনুষ্ঠিত কৰা এই প্ৰতিযোগিতাত বিচাৰক হিচাপে উপস্থিত থাকে বিশিষ্ট গায়িকা মনীষা হাজৰিকা, সূৰ্য গোস্বামী আৰু ভূপেন হাজৰিকাদেৱৰ সহযোগী কমল কটকীয়ে। যুৱ সংঘয়ে পোনপ্ৰথমভাৱে সদৌ অসম ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা আয়োজন কৰিছোঁ আৰু এই প্ৰতিযোগিতাত আমাৰ গাঁৱৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান সকলোৱে অংশগ্ৰহণ কৰিছে। ভূপেন্দ্ৰৰ যিসমূহ গীত, তেখেতৰ গীতসমূহ আমাৰ চিৰস্থায়ীৰ ওপৰত ৰাখিবৰ কাৰণে, তেওঁৰ গীতসমূহ যুগমীয়া কৰি ৰাখিবৰ কাৰণে আৰু ভৱিষ্যত প্ৰজন্মৰ মাজত এই গীতসমূহ যাতে স্থায়ীভাৱে ৰৈ যায়, সেই আশাৰে আমি ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা আয়োজন কৰিছোঁ। এতিয়া সংক্ষিপ্ত ৰূপত চাওঁ হওক কেইটামান খবৰ। ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ৰ নিৰ্দেশ মৰ্মে জাগীৰোডত অনুষ্ঠিত হয় আয়ুষ সজাগতা সভা। ছাত্ৰ ছাত্ৰীসকলৰ মাজত যোগ আৰু গুণসম্পন্ন আয়ুষ ঔষধৰ প্ৰয়োগ সম্পৰ্কীয় এখন সজাগতা সভা অনুষ্ঠিত হয় শনিবাৰে। জাগীৰোড উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত উক্ত সভাত অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা, মৰিগাঁৱৰ উপায়ুক্ত ঋতুৰাজ বৰাকে ধৰি স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। আজি আমাৰ আয়ুষ সঞ্চালকালয়ে অসমত কেনেকৈ যোগ আৰু আয়ুৰ্বেদ বা আয়ুষ মন্ত্ৰালয়ৰ যিখিনি অধীনত কথা বতৰা হয়, বিশেষকৈ যোগ আৰু আয়ুৰ্বেদে এই কথাবিলাকক যাতে কেনেকৈ ৰাইজৰ মাজলৈকে লৈ যাব পাৰোঁ তাৰ কাৰণে এখন সজাগতা সভা আয়োজন কৰিছিলে। মই ইয়াত আহিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। দেশৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বিশেষ সহায় হোৱাকৈ দেশৰ প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে আৰম্ভ কৰিছে মন ধন যোজনা। এই মন ধন যোজনাৰ জৰিয়তে ক্ষুদ্ৰ ব্যৱসায়ীসকলে 60 বছৰ বয়সৰ পাছত লাভ কৰিব বিশেষ পেঞ্চন। দেশৰ অন্য প্ৰান্তৰ সমান্তৰালকৈ শনিবাৰে জাগীৰোডতো শুভাৰম্ভ কৰা হয় এই মন ধন যোজনাৰ কাৰ্যসূচী। জাগীৰোড গাঁও পঞ্চায়তৰ কাৰ্যালয়ত সেইদিনা এই যোজনাৰ শুভাৰম্ভ কৰে মৰিগাঁৱৰ উপায়ুক্ত ঋতুৰাজ বৰাই। অনুষ্ঠানত উপায়ুক্তগৰাকীৰ লগতে জাগীৰোড উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ দিব্যজিৎ নেওগ, জাগীৰোড ব্যৱসায়ী সন্থাৰ সভাপতি প্ৰবীণ কুমাৰ ডেকাকে ধৰি অন্যান্য বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীৰ যি সপোন সবকা সাথ সবকা বিকাশ, তাৰে প্ৰতিফলিত হিচাপে আজি লঘু বেপাৰী মন ধন যোজনা বুলি আজি এটা কাৰ্যসূচী জাগীৰোডত উদ্বোধন হৈছে। সেই কাৰ্যসূচী DC মহোদয়, মৰিগাঁও জিলাৰ উপায়ুক্ত মহোদয়ে আজি উদ্বোধন কৰিছে। ইয়াৰ মেইন উদ্দেশ্যটো হৈছে যে 60 বছৰৰ পিছত যিসকল ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়, সেই ব্যৱসায়ীসকলে পেঞ্চন পাব, 3000 টকাকৈ মাহে পেঞ্চন পাব। সেইটো এটা মহৎ উদ্দেশ্যৰে আজি এই সভাখন অনুষ্ঠিত হৈছিল আৰু ইয়াৰ বাবে মই সকলো ব্যৱসায়ী, ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এই সুবিধাখিনি গ্ৰহণ কৰে। আৰু ইয়াত দুটা প্ৰচেছ আছে, এটা হ'ল অনলাইন, এটা অফলাইন। গতিকে যাৰ আধাৰ কাৰ্ড আছে তেওঁলোকে অনলাইন এপ্লাই কৰিব। সেই অনলাইন কৰিবলৈ হ'লে CSC চেণ্টাৰ যি সহায় কেন্দ্ৰসকল আছে, সেই সহায় কেন্দ্ৰলৈ গ'লেই হ'ল, তেওঁলোকে ইয়াৰ লাভ ল'ব পাৰিব। সমগ্ৰ অসমৰ লগতে মৰিগাঁওতো মৰিগাঁও জিলা সমাজ কল্যাণ বিভাগে পালন কৰে পুষ্টি মাহ। হাতে হাতে প্লেকাৰ্ড লৈ বিভাগীয় কৰ্মচাৰীসকলে এক ৰেলী বাহিৰ কৰি ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰাৰ লগতে 1 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ পুষ্টি মাহ হিচাপে পালন কৰাৰ কাৰ্যসূচী গ্ৰহণ কৰে। বিশেষকৈ পুষ্টিকৰ খাদ্য মাতৃ আৰু শিশুৰ বাবে এনিমিয়া নিয়ন্ত্ৰণ, ডায়েৰিয়া, পৰিষ্কাৰ পৰিচ্ছন্নতা, শিশু সুৰক্ষা আদি বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰি এই কাৰ্যসূচী গ্ৰহণ কৰিছে জিলা সমাজ কল্যাণ বিভাগে। আৰু এই পোষণ মাহত আমি কেইটামান বিষয়ৰ ওপৰত বেছি গুৰুত্ব দিম, যেনেকৈ আমাৰ শিশুৰ 1000 ডেইজ, আৰু আমি এনিমিয়াৰ ওপৰত, ডায়েৰিয়াৰ ওপৰত, আৰু পৰিষ্কাৰ পৰিচ্ছন্ন হেণ্ড ৱাছৰ ওপৰত, আৰু
পুষ্টিকৰ আহাৰৰ ওপৰত আমি গুৰুত্ব দিম আৰু ইয়াৰ কাৰণে আমি বিভিন্ন অংগনবাদী কেন্দ্ৰৰ ওপৰত ইতিমধ্যে আমি কিছু কাৰ্যসূচী আমি তৈয়াৰ কৰিছোঁ আৰু তেওঁলোকে সেইবিলাকৰ দ্বাৰা ৰাইজৰ মাজত আচলতে পৰিপুষ্টিৰ যি বাৰ্তা সেই বাৰ্তা আচলতে তেওঁলোকে ৰাইজক দিব। মঙলবাৰে নগাঁও কাগজকল আৱাসিক এলেকাত অনুষ্ঠিত কৰা হয় বিষাদগ্ৰস্ততা বিষয়ক এক সজাগতা সভা। এই সজাগতা সভাৰ লগতে উদ্যোক্তাসকলে অনুষ্ঠিত কৰে বিনামূলীয়া মানসিক ৰোগ চিকিৎসা শিবিৰ। বিশ্ব আত্মহত্যা প্ৰতিৰোধী দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা এই সজাগতা সভাত মৰিগাঁও জিলা মানসিক স্বাস্থ্য কাৰ্যক্ৰম আৰু ভাৰতীয় মনোৰোগ চিকিৎসা সন্থাৰ অসম শাখাৰ বিষয়াবৰ্গ উপস্থিত থাকে। মানসিক ৰোগ নিৰাময়ৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰা এই অনুষ্ঠানত সহযোগিতা আগবঢ়ায় আনন্দ নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ হোৱাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সন্দৰ্ভত জাকিৰুদ কিশোৰ ক্লাবত বুধবাৰে অনুষ্ঠিত হয় এখন সভা। এই সভাত উপস্থিত থাকে সদৌ অসম বেংগলী যুৱ পৰিষদৰ অধ্যক্ষ প্ৰকাশ ৰঞ্জন কৌৰ। এই সভাতেই তেওঁ NRCত হিন্দু বঙালীসকল প্ৰতাৰিত হৈছে বুলিও মন্তব্য কৰে, লগতে বিদেশী ন্যায়াধীকৰণলৈ নাযাওঁ বুলি মত ব্যক্ত কৰে। অতি শীঘ্ৰে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰক ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ এই ক্ৰুটি আঁতৰ কৰিবলৈ দাবী জনায়। 12,00,000 মানুহৰ নাম ইয়াত কৰ্তন কৰি দিয়া হৈছে যে তেওঁলোক বিদেশী। কিছুমানটো এতিয়াও প্ৰায় 700-800 মানুহ আমাৰ হিন্দু বঙালী মানুহ ডিটেনশ্যন চেণ্টাৰত ৰাখি থৈছে। এতিয়া চৰকাৰে যি ব্যৱস্থা লৈছে, আমাৰ যিটো BJP চৰকাৰ চলি আছে, কেন্দ্ৰটো চলি আছে, আমাৰ ৰাজ্যটো চলি আছে, তেওঁলোকে যিটো মনোভাৱেৰে আমাৰ বঙালীসকলক হাৰাশাস্তি কৰিছে তাৰ আমি প্ৰতিবাদ কৰিবই লাগিব। আমি ভাৰতৰ অখণ্ড ভাৰতৰ আমি নাগৰিক, আমি অখণ্ড ভাৰততে আমি থাকিম। তাৰ কাৰণে আমাৰ যি দিব লাগে, আমাৰ যি ধৰণৰ মানে আমাৰ শক্তি প্ৰয়োগ কৰিব লাগে আমি কৰিম। কৰি পেলাই কিন্তু আমাৰ যিটো আমাৰ ন্যায্য আমাৰ দাবী আছে সেই দাবীখিনি আমি আমাৰ ইয়াত কৰিবই লাগিব। বিদেশী ন্যায়াধীকৰণ আছে তাত যাব লাগিব, কিন্তু আমি সেইটো মানি লোৱা নাই। আমি মানি লোৱা নাই কিহৰ কাৰণে, যিহেতু মানুহখিনি বিদেশী নহয়, কিহৰ কাৰণে বিদেশী ন্যায়ালয়ত যাব। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। জাগীৰোড মৰিগাঁৱৰ কাষৰে বিভিন্ন অঞ্চলৰ বাবাতৰিলৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাব নাপাহৰিব আপোনাৰ প্ৰিয় অনুষ্ঠান JCCৰ সংবাদ পৰিক্ৰমা। ধন্যবাদ।